हेलो गाइस बर्तमान मैं आसो मोर घरत आरु मोर फ्रेंड एजन आइसे आजि फ्रेंड जनर लाइफ स्टोरी बहुत बेलेग आसिले एतिया बर्तमान तेउ टोटली चेंज तो कि निश्चय आपनलोग गम पाबो तेउर मुखर पडा तेउ एबार मय भिडियो फुटेजत लबो बिचारिसु ते माने बेया बस्तु अलपमान हेमन करिसिले बेया बस्तु खाइसिले खोवार पिसत तेउ रियाबत थाकिले रियाबत मोटामुटी गोटे कथाखिनि मय नकौ तेउर मुखर पडा जानिबो तेउ एटा आजि इंटरव्यू एटा लम तो बोलक आज भिडियो तो आरम्भ करो। हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल एम जे ब्लॉग आज एटा बम भिडियो ले आपनलोक स्वागत जनाइछो आरो बोलक सुन जाऊ लगर जनक लग कइ रहो आपनलोक सरत अमर सुरजित सर यार घर मोर एकदम उसरते मोर अति घनिष्ठ आओ एओ माने रात्सत आहक्त होइसिले आज मोटामुटी এবছৰমান হ'ল ড্ৰাগছ লোৱা নাই। মই বহুত আগৰ পৰাই কৈছিলো যে এইটো বস্তু কিবাকে এৰিবলৈ কৈ আছিলো যে এতিয়া এওঁ ৰিহাবত গৈ এতিয়া বহুত সুস্থ হৈ আহিছে। ইয়াৰ মুখৰ পৰা অলপ জানিম এওঁ কেনেকে কি বস্তুত কেনেকে কৰিবলগীয়া হ'ল। ছাৰ তুমি ড্ৰাগছটো কেতিয়াৰ পৰা লৈছিলা? প্ৰথমতে এখন এওঁক শুভেচ্ছা হিচাপে যিহেতু ড্ৰাগছটো এৰিলে এওঁ তো এওঁক এখন গামোচাৰে মই এওঁক দিব বিচাৰিছো যাতে এওঁৰ জীৱনটো ভালে কুশলে যায়, ভগৱানে ভালে কুশলে ৰাখক নিশ্চয় কিমান চনৰ পৰা আৰম্ভ কৰিছিলা এইটো বেড হেবিটটো? কেইবছৰ ফাৰ্ষ্টতে মোৰ তোমাৰ তিনিমাহ মানে একো প্ৰব্লেম নাছিলে। তিনিমাহ যেতিয়া মই কমপ্লিট খালো তেতিয়া খাই আছিলো। মোৰ তিনিমাহ বছৰ এনেকুৱা হ'ল মানে খালে থাকিব নোৱাৰো মানে বস্তুটো মোক লাগে সেইটো বস্তু মোক নহ'লে নহয়। মই ৰাতি শুব নোৱাৰো, খাব নোৱাৰো, মোৰ লেট্ৰিন কৰিব নোৱাৰো, বাথৰুমত যাব নোৱাৰো। তাৰপিছত তোমাৰ মনলৈ কেতিয়াৰ পৰা এইটো চিন্তা আহিল যে এইটো বেয়া বস্তু মই ইয়াক এভইড কৰিব লাগে? কেনেকে চিন্তাটো তোমাৰ মনলৈকে আহিল এইটো বস্তু? মোৰ লাষ্টত চিটুৱেশ্যনটো এনেকুৱা হ'ল মোৰ পইচাৰ প্ৰব্লেম হৈ গ'ল, মই ঘৰত অশান্তি দিব নোৱাৰিলোঁ। কিছুমান বস্তু মই বিক্ৰী কৰিব লগা হ'ল, মোৰ নিজৰ পাৰ্চনেল বস্তু যেনে বাইক, লেপটপ, চেপটপ, মোবাইল চোবাইল আদি মই চব বিক্ৰী কৰিব লগা বাধ্যত পৰিলোঁ পইচাৰ কাৰণে। লাষ্টত মোৰ এসময়ত এনেকুৱা এটা মাইণ্ডত আহিলে মই এদিন ভাবিলোঁ কি মাইণ্ডেৰে যে এইবিলাক মই কিয় কিয় কৰি আছো, কিয় কৰি আছো মানে ঘৰৰ অশান্তি চবৰে অশান্তি। মোৰ যেতিয়া মই এইটো বস্তু লৈ আছিলো মোৰ ফেমিলিৰ বহুত অশান্তি, ওচৰতে মোৰ লগতে মোৰ ওচৰ চুবুৰীয়াৰ লগত মোৰ ভাল নাই, মোৰ লগ বন্ধুৱে মোক বাদ দিব ধৰিলে। তই বোলে অমুক খা তমুক খা আমাৰ লগত লগ নহবি। এতিয়া মোৰ মনত এনেকুৱা এটা চিন্তা আহিলে চালা মই কি ভাল হ'বতো মোৰো ইচ্ছা যায়। তেনেকে মই ঘৰত আলোচনা কৰিলোঁ বোলে দেউতা মা বৰদেউতা এনেকে মোক ৰিহেবিলেশ্যন চেণ্টাৰ আছে তাত মোৰ এডমিট কৰা, মোৰ ভাল হ'ব মন আছে। এনেকে সেই কথা মতে মোক মোৰ ফেমিলিয়ে মোক লৈ গ'ল গুৱাহাটীলে এটা ৰিহেব চেণ্টাৰত, এইটো আছে পাঞ্জাবাৰী আশ্ৰয় বুলি কয়। খাব নাপালে ভাত খাব নোৱাৰো, বমি চমি কিবা হয়, বমি নাখালে বমি হয়, মাজে মাজে বমি হয়, খালেও বমি হয়। আৰু এইটোৰ ক্ষেত্ৰত বহুত দৰৱ ঢুকাই গৈছে, অভাৰডোজ হৈ যায় কিছুমান ক্ষেত্ৰত। যদি ফেমিলিয়ে তাৰ উপৰিও বেছিদিন ৰাখিব খোজে ৰাখিব পাৰে। একচুৱেলি তেওঁলোকৰ ফালৰ পৰা ট্ৰিটমেণ্টটো হ'ল তিনিমাহ। ফাৰ্ষ্ট মোক এডমিট কৰিলে তাতে, মই এডমিট হ'লো, মোক 15 দিন মেডিচিন দিলে, মেডিচিনে মোক কাম দিলে ধুনীয়াকে। মোৰ বডিটো সম্পূৰ্ণ ঠিক হ'বৰ কাৰণে তোমাৰ 21 দিন সময় লাগে। মনটোৱে কেতিয়াবা কয় নেকি বাৰু আকৌ খাম আকৌ সেই বস্তুটো লম, তেনেকে মনটোৱে কেতিয়াবা কয় নেকি বাৰু? শুনক মোৰ কথা এটা, আপুনি মই যেতিয়া ৰিহাবত আছিলো তাতে কিছুমান ক্লাছ হয়, ক্লাছত বুজাই বোলে যেতিয়া মোৰ এইটো বস্তু খাবলৈ মানে তুমি ধৰ এডিক এটা হা, যদি তুমি মোক লগ কৰা খাবলৈ আজি যাব বোলা হয়নে, মোৰ তেতিয়া মনটো বেষ্ট হৈ যাব, কিয় যাব কাৰণ তুমি এটা এডিক আৰু আগতে মই এডিক আছিলো।
নিজৰ মনটো যদি কোনোৱে বান্ধি ৰাখিব নোৱাৰে খাব নোৱাৰে আৰু মদ তুমি উপলব্ধি খুৱাব নোৱাৰা নিজৰ মাইণ্ডৰ লগত কথা তাৰপিছত এনেকুৱা হ'ল ৰিহাবত পাই থাকিলো তেতিয়া মোৰ কমপ্লিট হ'ল তাৰপিছত মোৰ ফেমিলি গ'ল মোক আনিব মোৰ বডি টোটেলি কমপ্লিট ভাল হৈছে তুমি নিজে নিজে এইটো বস্তু পালা মানে হেৰি কৰিবলৈ মোৰ এনেকুৱা হল মই তেতিয়া বৰ্তমান ড্ৰিংকছ কৰি আছিলো আচ্ছা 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 মোৰ লগৰ এজনৰ ঘৰত মই গৈছিলো আচ্ছা তাৰপিছত সি কলে মোক এনেকে এনেকে মই নাখালো দহ দিনমান মই নাখালো বাৰু তাৰপিছত এদিন মোক উপলব্ধি কলা এইটো বস্তু লৈ চোৱাচোন কেনেকুৱা লাগে তাৰপিছত মই ললো ভাল লাগিলে লৈ সেনেকে সি মোক দহ পোন্ধৰ দিন সিয়াৰ নিজৰ পইচাৰে পোৱালে তাৰপিছত মই নিজে আসক্ত হৈ গলো তাৰপিছত মোৰ ঘৰত হেম্পাৰ আহিলে মই নোলোৱাকে মানে থাকিব নোৱাৰো ঘৰত মোৰ কিছুমান এনেকুৱা প্ৰব্লেম আহি গ'ল মানে কি মোৰ ঘৰৰ মানে চাই থাকিব নোৱাৰা হ'ল মোৰ অৱস্থা দেখা পাই লাষ্টত মোৰ ঘৰৰ মানে নিজে পইচা পাতি দিয়া আৰম্ভ কৰিলে সেনেকে গ'ল কাহিনীবোৰ গৈ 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 মোৰ ওৱান ইয়াৰ্ছ কমপ্লিট হ'ল তেতিয়া মই এডিক্ট ফুল এডিক্ট আসক্ত তাৰপিছত মোৰ ঘৰখন একফালৰ পৰা ধ্বংস হ'ব ধৰিলে তেতিয়া মোৰ মাইণ্ডত চিন্তা মোক কেৱল লাগে পইচা ৰাতিপুৱা শুই উঠাৰ পিছত তোমাৰ মোটামুটি ডেৰ বছৰ খোৱা বুলি ক'লা তুমি টোটেল ডেৰ বছৰ তুমি এই বস্তুটো ইউজ কৰিছিলা তোমাৰ নিজৰ মোবাইল আজি মই মোবাইল এটা আনি দিয়া হায়েষ্ট মই মোবাইলটো বিছ দিন ইউজ কৰোঁ তাৰপিছত মই কোনোবা এটা পইচা নাপাওঁ সেই মোবাইলটো মই বিক্ৰী কৰি সেই বস্তুটো মই নিজে ল'ব লগা হ'ল কাৰণ নোলোৱা কামে থাকিব নোৱাৰো এতিয়া নিজে পাই নিজে বহুত উপলব্ধি কৰিছো জীৱনত বহুত ভুল কৰিলো আৰু আপোনালোকৰ যদি ঘৰত কোনোবা এনেকুৱা আসক্ত ল'ৰা আছে আপোনালোকক এই ৰিহেবিলিটেচন চেণ্টাৰত এডমিট কৰক ঠিক আছে আমি গোটেইখিনি কথা গম পালো ড্ৰাগ এডিক্টেড যুৱক এজনে কি কৰিব পাৰে তাৰপাছত কি বস্তু বেচিলে কি সকলোবিলাক গম পালে তো এইবিলাক বস্তুৰ পৰা সদায় দূৰত থাকক আৰু মোৰ ভিডিঅ'টো এটা মেছেজ হিচাপে আপোনালোকলৈকে দিলোঁ তো আজিৰ ভিডিঅ'টোত ইমানে যদি ভিডিঅ'টো ভাল পাইছে আমাৰ ছাৰৰ নামত এটা লাইক কৰি দিব তাৰে কামনা কৰিলোঁ আৰু যদি ভিডিঅ'টো ভাল পাইছে নতুনকৈ চাই আছে চেনেলটো তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব বাটনটো দবাবলৈ নাপাহৰিব টিল দেন বাই বাই।